কবিতাৰ শিৰোনামা প্ৰেমৰ অস্তিত্ব বা কৈ। কবি অবিনাশ সন্দিকৈ। আবৃত্তি বিকাশ শইকীয়া। মায়াময় মুহূৰ্তৰ সাক্ষী সময়ৰ যাত্ৰা আমাৰ সপোনৰ। তোমাৰ দুচকুৰ সাগৰত বিলীন হোৱাৰ হেঁপাহত মৰমবোৰ সঁপি দিলোঁ আজি তোমাৰ দুহাতত। সেই ক্ষণত বতাহৰ পৰশত বাৰে বাৰে খহি পৰা তোমাৰ চুলি তাৰি সামৰি লাজুকীয়া চাৱনি এটি সৰিছিল মোৰ হৃদয়ত। মই যেন তোমাক লুকুৱাম মোৰ পৰা মোৰ হৃদয়তে চিৰ জীৱনলৈ বুলি সেই মুহূৰ্ততে। বেলিটিৰ দুষ্টালি যে নকবা আজি, তোমালৈ বুলি মৰম বুটলা মোৰ দুচকুত ছাট মাৰি তোমাক যেন আবদ্ধ কৰি ৰং চাইছিল সি মোৰ সেই পলকৰ। তোমাৰ হাঁহিটিক বুকুত বান্ধি তোমাৰ মিঠা মিঠা কথাত যেন স্তব্ধ হৈ ৰৈছিল সময় আবেলিৰ। বসন্তৰ অপেক্ষাত সৰি পৰা দুকাষৰ কৃষ্ণচূড়াবোৰৰ পাতবোৰে আঁকিছিল আবিৰ তুমি অহা বাটলৈ বুলি। তুমি আৰু মই মুহূৰ্ততে বিলীন হোৱাত নীলা আকাশেও যেন হেঙুলীয়া আভাৰ মৰম সানিছিল আমাৰ দুৰ্থত। তুমি মই আমি হোৱালৈ বুলি সকলো পৰিধি ভাঙি। কবিতা লিখাৰ ইচ্ছা মোৰ নাই প্ৰতি ক্ষণতে তোমাৰ ভাৱনাতে হোৱাটছএপৰ ষ্টেটাছ ভৰাই তুলিবলৈ, বহুতৰে হয়তো আমনিৰ কাৰণ হ'বলৈ। তথাপি হৃদয়ে নুবুজে একোকে, তোমাক যেন শব্দৰে আঁকোৱালিম এই পলকতে মাথোন জনমলে নিজৰ কৰিবলৈ। আনৰ দৰে দামী দামী উপহাৰেৰে তোমাৰ হৃদয় জোৰাবলৈ মই অসমৰ্থ। তোমাৰ হাঁহিৰ ঠিকনা বিচৰাৰ পথো যে মাথোন মোৰ এই দুটামান শব্দ, য'ত মই হাঁহো তোমাৰ নামত, মোৰ আকাশৰ নীলাবোৰৰ নাম দিওঁ তোমাৰ হেঁপাহত। কবিতাৰে প্ৰতিটো মুহূৰ্ত পঞ্জীভূত কৰোঁ মাথো তুমি মই আমি হোৱাৰ স্বপ্নটোৰ ভৱিষ্যতত।